ক্ষান্ত হোৱা দেৱী নকৰিবা ভুল অলপতে দূৰ হ'ব বেদনা তোমাৰ অলপতে দূৰ হ'ব বেদনা তোমাৰ অলপতে দূৰ হ'ব বেদনা তোমাৰ বল মাধৱ বল আজি মই ধৈৰ্য চোতা আজি মই উন্মাদিনী নাই আৰু এখন দেখো মই ৰাখিব নিবিচাৰো আঁতৰি যা
আঁতৰি যা মোৰ সন্মুখৰ পৰা আঁতৰি যা আঁতৰি যা আঁতৰি যা আঁতৰি যা দেখা তোমাৰ পুত্ৰৰ সকলো অংগ গঠন সম্পূৰ্ণ হ'বলৈ নাপাওঁতে অকল্প অৱস্থাতে জন্ম দিলা জননী। ঠিক তোমাৰ পুত্ৰৰ স্নেহ কাম কৰিলো বাচা বাচা মোৰ পাৰিলোহেঁতেন জননী সৰ্বদু কৰিব মূৰ্ছন অৰুণ নাম লৈ আহিছিলোঁ মই, কিন্তু কি হ'ব তোমাৰ আকাংক্ষাই সকলো চূৰ্ণ কৰি দিলা। তই মোৰ কাষলৈ দেহা হ'লেও মই তোক হত আগ্ৰহেৰে আঁকোৱালি ল'ম। তই মোৰ কাষলৈ নুচুবা জননী, তুমি মোক স্পৰ্শ নকৰিবা। দানৱীৰ মায়াত পুলকিত হৈ মাতৃত্ব হেৰুৱাই পুত্ৰৰ স্নেহ বিসৰ্জন দি মোৰ কাষলৈ নাহিবা। মই এতিয়া তোমাৰ পুত্ৰৰ পেটত আঁতৰি যোৱা হতভাগিনী। মই আৰু চেৰে
কাকলয়া উপায় নাই জননী ই কেবল তোমার ভাগ্যর লিখন নাকানিবা জননী আচলৰে চকুলো মুহাৰি পেলোৱা পুনৰ তুমি পুত্ৰৰ দৰ্শনৰ অধিকাৰী হবাগ কিন্তু সাৱধান হিংসাৰ বশৱৰ্তী হৈ মোৰ দৰে অকালতে জন্ম নিদিবা মই এতিয়া বিদায়হে মাগিলো জননী বাছা তই মোৰ বুকুৰ মাজলৈ আহ বাছা তই মোৰ কাকলয়া পুনৰ কিয় বিষাদেৰে ধৰণীক কৰিছা প্লাবিত কিয় বাৰু চকুলোৰে গন্তব্য পথ ৰুদ্ধ কৰিছে কি কৰিম মাতৃ নিৰুপায় মই বিধাতাৰ কাৰ্যত বাধা দিবৰ শক্তিবোৰ শুনা জননী তোমাৰ এই অপৰাধৰ বাবে দিলো মই অভিশাপ কি কলি বাছা মাতৃ হৈ মই পুত্ৰৰ অভিশাপ সহ্য কৰিব লাগিব সহ্য কৰিবই লাগিব জননী মধুৰ মাতৃত্বৰ ওপৰত জ্বলাই দিছা নিদেই সুতাহত বিধাতাৰ সৃষ্টিৰ ওপৰত হস্তকে ফেৰুৱালা মাতৃত্ব তোমাৰ যাৰ বাবে অভিশপ্ত আজি তোমাৰ পুত্ৰৰ হাত শুনা জননী যি আপত্তিৰ কাৰণে ঐশ্বৰ্য দৰ্শনৰ পুত্ৰৰ স্নেহ হেৰুৱাই পুত্ৰৰ জীৱন কৰিলা বিনা ঠিক সেইদৰে সম্পত্তিৰ দাসী হৈ কটাব লাগিব জীৱন শুনা জননী দিলো মই এই অভিশাপ আৰু মাগিলো বিদায় তই কি কাম কৰিলি ঘূৰাই ল অৰুণ তই তোৰ অভিশাপ ঘূৰাই ল তই মোৰ কাকলয়া বহু দূৰ আহিলো জননী ঘূৰি যাবৰ আৰু সময় নাই জননী সূৰ্যৰ তাপে দহিব লাগিছে পৃথিৱীৰ প্ৰজা যাওঁ মই সূৰ্য লোকলৈ যাওঁ মই সূৰ্য লোকলৈ যাওঁ মই সূৰ্য লোকলৈ
আপোনাৰ দান আপুনি ঘূৰাই লওক। আপোনাৰ দানৰ মোৰ কোনো আৱশ্যক নাই। আজি সেই দানে মোক সৰ্বনাশ কৰিলে। অৰুণ বহুদূৰ পালেগৈ। মই আৰু ইয়াত থকাৰ কোনো প্ৰয়োজন নাই। মই আৰু ইয়াত থকাৰ কোনো প্ৰয়োজন নাই।